নমস্কাৰ বন্ধুসকল, কি খবৰ? সকলো ভালে আছে? সপোন যেন পাওঁ, হয় বন্ধুসকল, সপোন যেন পাওঁ কমল লোচন ডেকাৰ এটি নতুন ভিডিঅ' ছং আহি আছে। দুটি মনৰ জোনাকৰ পাছত প্ৰথমবাৰ এই ভিডিঅ' ছংটো আহি আছে। ইয়াত আপোনালোকৰ সকলো মৰমৰ কমল লোচন ডেকাক দেখা পাব, লগতে দুৰ্গাচেৰীকো বাকো আপোনালোকে এই ভিডিঅ'টোত দেখা পাব। অহা 9 ছেপ্টেম্বৰ তাৰিখে আপোনালোকৰ মাজলৈ আহি আছে সপোন যেন পাওঁ। তো বন্ধুসকল, আপোনালোকে নিশ্চয় শুনিলে, পুনৰবাৰ কৈছোঁ, সপোন যেন পাওঁ 9 ছেপ্টেম্বৰ তাৰিখে আহি আছে আপোনালোকৰ মাজলৈ। কমল লোচন দেখা পাব, লগতে আমাৰ সকলো মৰমৰ দেৱশ্ৰী বাকো আপোনালোকে এই ভিডিঅ'টোত দেখা পাব। কোনটো ইউটিউবত চেনেলত দিব এতিয়াও কনফাৰ্ম হোৱা নাই। তো বন্ধুসকল, কেইখনমান আপোনালোকক ফটো আগবঢ়ালোঁ। তাৰ আগতে কৈছোঁ, অসমীয়া ফিল্মী গীতসমূহ আপডেট পাই থাকিবলৈ কৃষ্ণনাথ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু কাষতে থকা বেল আইকনটো টিপিব নাপাহিব। তো বন্ধুসকল, আজিলৈ আহোঁ আৰু নেক্সট ভিডিঅ' লগ পাইছোঁ। বাই বাই টাটা, জয় হিন্দ এণ্ড জয় আই অসম।